ভূপেন বৰাৰ নতুন হুংকাৰ। 2026ত অসমৰ মুখ্যমন্ত্ৰী হ'ব ভূপেন বৰা। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নহয় মুখ্যমন্ত্ৰী, হ'ব হেনো ভূপেন বৰা। বহুতে কৈ আছে ভূপেন বৰা বিজেপিলৈ যাব, ভূপেন বৰা 100% আহিবই। মই আজি আপোনালোকক কৈ আছো 2026ৰ 4 জুনৰ আগতে মই ৰাজ্যপালৰ ভৱনত শপত গ্ৰহণ কৰিম। বঢ়িয়া, তেখেতৰ মুখত ফুল চন্দন পৰক। যুঁজিম মই বিজেপিৰ লগত। মুখ্যমন্ত্ৰীয়ে কৈছে মোৰ ঠিকনা বদলি হ'ব, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম। এনেকুৱা সপোন বহুত দেখিছে। মুখ্যমন্ত্ৰীৰ লগত যদি তেওঁ নিৰ্বাচনত প্ৰতিনিধিত্ব হয়, তেওঁ নিজৰ মুখ নিজে কলা চাই লৈ এনেকৈ শনি দিব তেওঁ। মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম। বঢ়িয়া, আবুল তাবুল যাক কয় কমেডিয়ান। এতিয়া মোৰ ঠিকনা ৰাজীৱ ভৱন, মোৰ ঠিকনা জনতা ভৱন হ'ব। ভূপেন বৰা ডাঙৰীয়া অসমৰ মুংগেৰীলাল। মুখ্যমন্ত্ৰী অসমৰ কিমান দিন থাকিব মুখ্যমন্ত্ৰীয়ে ভালকৈ নেজানে। মই জানো, মই জানো তেওঁ নকয় কি নকৰে কি। তেওঁক বেষ্ট কমেডিয়ান হিচাপে অসম চৰকাৰে পুৰস্কাৰ দিব। অসমৰ মুখ্যমন্ত্ৰী বদলি হ'ব। নতুন অসমৰ সপোন কোন? ভূপেন বৰা। তেওঁ অনবৰত সপোনত থাকে। 2026ত যিখন যুঁজ আমি বিজেপিৰ লগত কৰিম, সেইখন যুঁজত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপিৰ সন্মুখৰ সেনাপতি নহয়। ভূপেন বৰা যেতিয়া বিজেপিত যোগদান কৰিব, কবিতাবোৰ আৰু ভাল হ'ব। মই হ'ম কংগ্ৰেছৰ সন্মুখৰ সেনাপতি। ভূপেন বৰা মন্তব্য সঘনাই লৈ থাকিবচোন। অন্ততঃ ঘৰলৈ আহি যদি ভূপেন বৰা বাইকটো চাব পাৰোঁ, অলপ আমি হাঁহিৰ খোৰাক পাম বা অলপ ৰস পাম। বিগত 3-4 দিন ধৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছে যে APCCৰ সভাপতি ভূপেন বৰাই শীঘ্ৰেই যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টীত। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ থকা কথাবোৰ সত্য নহয়, ইয়াকেই প্ৰতিপন্ন কৰিবলৈ গৈ আজি লখিমপুৰত সংবাদ মেল পাতি অতি আত্মবিশ্বাসেৰে উদাত্ত কণ্ঠৰে নিজকেই 2026ৰ মুখ্যমন্ত্ৰীৰূপে প্ৰক্ষেপ কৰিলে ভূপেন বৰাই। বহুতে কৈ আছে ভূপেন বৰা বিজেপিলৈ যাব, মই আজি আপোনালোকক কৈ আছো 2026ৰ 4 জুনৰ আগতে মই ৰাজ্যপালৰ ভৱনত শপত গ্ৰহণ কৰিম। যুঁজিম মই বিজেপিৰ লগত। ২০২৬ত হেনো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ সেনাপতি নহয়, কিন্তু কংগ্ৰেছৰ সন্মুখৰ সেনাপতিজন হ'ব ভূপেন বৰা, অৰ্থাৎ তেওঁৱে হ'ব হেনো মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰী অসমৰ কিমান দিন থাকিব মুখ্যমন্ত্ৰীয়ে ভালকৈ নেজানে। মই জানো, মই জানো অসমৰ মুখ্যমন্ত্ৰী বদলি হ'ব। 2026ত যিখন যুঁজ আমি বিজেপিৰ লগত কৰিম, সেইখন যুঁজত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপিৰ সন্মুখৰ সেনাপতি নহয়, মই হ'ম কংগ্ৰেছৰ সন্মুখৰ সেনাপতি। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঠিকনা সলাই 2026ত জনতা ভৱনক নিজৰ ঠিকনা কৰি ল'ব হেনো ভূপেন বৰাই। মুখ্যমন্ত্ৰীয়ে কৈছে মোৰ ঠিকনা বদলি হ'ব, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম। এতিয়া মোৰ ঠিকনা ৰাজীৱ ভৱন, মোৰ ঠিকনা জনতা ভৱন হ'ব। পিছে ভূপেন বৰাই এইদৰেই অভাৰ কনফিডেণ্ট হৈ যিয়েই নকওক কিয়, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটাই কথা, ভূপেন বৰা বিজেপিলৈ আহিবই। কাৰণ ভূপেন বৰাই দি আছে বিজেপিলৈ অহাৰ ছিগনেল। ভূপেন বৰা পদুমত আহিবই আৰু পদুম হিচাপত মন্ত্ৰী হ'বও পাৰে। আৰে মোৰ বিৰুদ্ধে কেনেকৈ খেলিব একেটা পাৰ্টিতে, সেইটো সম্ভৱ? তেওঁ আগততো বহুত নেতাই কৈছিলে, কোৱাবিলাকে জইন কৰিলে নাই, মোৰ কথা পূৰা হৈছেনে নাই,
গতিকে এইটো কথাও লিখিত হৈ দিয়ক। মই কোৱাটোৱে মানে যোনে বেছিকৈ বিজেপি আর মোদী আর মোক গালি পাৰে তেওঁহে দুদিন পিছত বিজেপিত জয়েন করে, সিগনেল সেইটোৱে। ভূপেন বৰা যেতিয়া বিজেপিত যোগদান করব কবিতাবোৰ আৰু ভাল হব। নিজকে মুখ্যমন্ত্রী রূপে প্রক্ষেপ করা ভূপেন বৰাৰ এনে ডাঙ্কুপ মৰা কথা শুনি মন্ত্রী অতুল বৰাই কলে বঢ়িয়া, ভূপেন বৰাই নকয় কি নকৰে কি বঢ়িয়া বঢ়িয়া। তেখেতৰ মুখত ফুল চন্দন পৰক নিজে কোৱা কথা। আরে ভূপেন বৰা ভূপেন বৰা কথার মই জবাব নিদো, তেওঁ নকয় কি নকৰে কি। মন্ত্রী পীযুষ হাজৰিকাৰ মতে ভূপেন বৰা হেনো অসমৰ মুংগেৰীলাল। ভূপেন বৰা ডাঙৰীয়া অসমৰ মুংগেৰীলাল, গতিকে মুংগেৰীলালৰ হসিন সপ্তাহটো থাকেই। তেখেতে চতুর্থ বাৰৰ কাৰণে কনজিকিউটিভ হাৰিব আৰু হাৰি হাৰি তেওঁ ৰেকৰ্ড গঢ়িব। বিজেপি বিধায়ক মানৱ ডেকায়ো এটা বিশেষণ দিলে ভূপেন বৰাক, নতুন অসমৰ সপোন কোঁৱৰ। যে নতুন অসমৰ সপোন কোঁৱৰ ভূপেন বৰা, তেওঁ অনবৰত সপোনত থাকে, ৰাতি সপোনত যি দেখে যিবিলাক ভাবি থাকে সেইবিলাক ৰিয়েলিটি বুলি ভাবি কৰি থাকে। ভূপেন বৰা মন্তব্য সঘনাই লৈ থাকিবচোন, আমি দিনটো ৰাতিপুৱাৰ পৰা কষ্ট মষ্ট নাথাকে জানো, আপুনিও নিজে দেখিছে ৰাতিপুৱা ছটামান বজাৰ পৰা ৰাতিলৈকে কষ্টত থাকোঁ। অন্ততঃ ঘৰলৈ আহি যদি ভূপেন বৰা বাইকটো চাব পাৰোঁ অলপ আমি হাঁহিৰ খোৰাক পাম বা অলপ ৰস পাম। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিরুদ্ধে যদি ভূপেন বৰাই যুঁজ দিয়ে তেতিয়া কি হব কলে বিজেপি বিধায়ক রূপজ্যোতি কুৰ্মীয়ে। মুখ্যমন্ত্রীর লগত যদি তেওঁ নির্বাচনের প্রতিনিধি হয় তেওঁ নিজের মুখ নিজে কলা চাই লৈ এনেকৈ হনি দিব তেওঁ হৰা পিছত। বিজেপি বিধায়ক দিগন্ত কলিতাই ভূপেন বৰাক সজালে কমেডি কিং। ইমান কমেডিয়ান এজন ব্যক্তি, তেওঁক বেস্ট কমেডিয়ান হিসাবে অসম সরকারে পুরস্কার দিব। মুখ্যমন্ত্রী মন্ত্রী বিধায়কর কথা শুনি স্বভাবসুলভাবে এবার পুনের রামায়ণর কথা উলিয়ালে ভূপেন বৰাই। এতিয়া হেনো ভূপেন বৰা বনবাসতে আছে, অজ্ঞাত বাসত নহয়। রামচন্দ্রই যেতিয়া রাবণক পরাজিত করলে, যেটা বিভীষণে রামচন্দ্রর ভরিত ধরেছিল যে প্রভু আপনি অযোধ্যালে যাব নালাগে, আপনি লঙ্কার রজা হোক, এটা ভগবান রামচন্দ্র বিভীষণক কৈছিল যে জননী জন্মভূমি স্বর্গদাপী গড়ি আছি, যে মোৰ জন্মভূমি তোমাৰ সোণৰ লঙ্কা হ'ব পাৰে, মোৰ জন্মভূমি স্বর্গতকৈ ওপৰত, মই জন্মভূমিলৈ যাম, মই জন্মভূমিক সেৱা কৰিম, মই ইলেকশ্যন জিকিব পাৰোঁ হাৰিব পাৰোঁ মই হাৰ মনা নাই, মোক ৰাইজে বনবাসত থৈছে মই অজ্ঞাতবাসত থকা নাই। ইফালে বিরোধী দলপতি দেবব্রত শইকীয়ার মতে ভূপেন বৰাই হেনো কোনো দুখনীয় মন্তব্য করাই নাই। যদি ভূপেন বৰা মুখ্যমন্ত্রী হয় তেনেহলে প্রদেশ কংগ্রেসের সভাপতি হবলৈ রাজি হব দেবব্রত শইকীয়া। ইয়াতে একো মই কোনো দুখনীয় মন্তব্য পোৱা নাই। হাইকমান্ডে যি কৰিবলগা কৰি, মোক যদি নির্বাচন খেলিবলৈ নালাগে, দলৰ সভাপতি হৈ পেলাই দলটোক মই সংগঠন মজবুত কৰিবলৈ কয়, মই তাতো রাজি হম। ব্যুরো রিপোর্ট, নিউজ লাইভ।